ইয়াত এই এজন মুঠবুৰি মানুহ আছে, ল'ৰা ছোৱালী নাই, তাত মানে বহুত কষ্টতে থাকে। তাৰ ঘৰৰ এনেকুৱা অৱস্থা হৈছে, বৰষুণতে হাৱাতে ভাঙিছিল চাইজ, তেতিয়া তাত থাকিব জাগা নাই। মই বিশেষকৈ বি টি চি চৰকাৰক আহ্বান কৰিছোঁ যাতে বুঢ়ীটোক সহায় সহযোগ কৰে। তেওঁ সকলোফালে চাইছোঁ আই ৱাই ঘৰ চৰকাৰৰ পৰা পাইছে, আমাৰ দুখীয়া বুঢ়ীজন এতিয়ালৈকে পোৱা নাই। তেওঁ বি টি চি চৰকাৰৰ পৰা শুনিছিলোঁ, বি টি চি চৰকাৰৰ পৰা 5,000 টকা বোলে অনুদান পাইছিল, এইটো মেম্বাৰ না চেয়াৰমেনে লৈছে টকাটো, বোলে বুঢ়ীৰ কোনো নাই, বনাই দিম বুলি দিম কৈ কিনি ইমান দিন হৈ গ'ল, এতিয়ালৈকে বনোৱা নাই। তো সেইটোৱে আমি অনুৰোধ কৰিছোঁ, সেই বুঢ়ীজনক সোনকালে ঘৰটো বনাই দিওঁ।